এয়া যে বসন্তৰ সময়, কুলিৰ বিননি শেষ নহওঁতেই কলিজাৰ দৰে ৰঙা হৈ ডাল ভৰি ফুলিছে কৃষ্ণচূড়া। বেঙুনীয়া চাদৰ হৈ আকাশ আৱৰিছে এজাৰে, প্ৰকৃতিৰ সন্মুখিনী সোধা বিয়পিছে চৌদিশে, প্ৰকৃতি বিনন্দীয়া ৰূপত মোহিত সকলো। এই দৃশ্য নলবাৰীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ। ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰত ফুলিছে নানা ৰঙী ফুল, ঠায়ে ঠায়ে ফুলিছে এজাৰ, যেন কেউদিশে আৱৰি ধৰিছে বেঙুনীয়া চাদৰে। শাৰী শাৰী এজাৰ ফুলৰ দৃষ্টিনন্দন দৃশ্যই আকৰ্ষণ কৰিছে সকলোকে। প্ৰতিদিনে ৰাষ্ট্ৰীয় ঘাইপথেৰে পাৰ হয় হাজাৰ হাজাৰ বাহন, সকলোৰে মন পুলকিত কৰিছে এই দৃশ্যই। যিফালে চকু যায় সেইফালেই কেৱল নানা ৰঙী ফুলৰ সমাহাৰ। শেষ বসন্তত ৰঙৰ সম্ভাৰেৰে পৰুণ হৈ উঠিছে প্ৰকৃতি, থোপাথোপি ফুলিছে বিভিন্ন ফুল। ৩১ নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি ডিভাইডাৰ আছে, সেই ডিভাইডাৰত বিভিন্ন ধৰণৰ ফুল, কৃষ্ণচূড়াকে আদি কৰি বকুলৰ ফুল ফুলা দেখা গৈছে। আৰু এই দৃশ্যই আচলতে আমাক সাধাৰণ ৰাইজকে ধৰি বিভিন্ন ধৰণৰ যি যাত্ৰী এই ৰাস্তাৰে অহা যোৱা কৰে সকলোকে নিশ্চয়কৈ আকৰ্ষিত কৰিছে। আৰু এই ফুলে আচলতে মনটোক আমাৰ বহুত শান্তি দিয়াত যি অৰিহণা, এই অৰিহণা যোগায়। আৰু এই ফুলে আমাক বাৰুকৈ আকৰ্ষিত কৰিছে। আচলতে ক'ব লাগিব, এই 31 নং ৰাষ্ট্ৰীয় যিটো ঘাইপথ, এই ঘাইপথটোৰে প্ৰত্যেক বছৰে বিভিন্ন ধৰণৰ ফৰেনাৰ আপডান কৰে। বিভিন্ন ধৰণৰ ফৰেনাৰ এই ৰাস্তাৰে গুৱাহাটী, যি উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ, সেই গুৱাহাটীলৈ যায়। আৰু এই ৰাস্তাটোৰে প্ৰত্যেক দিনে যি ফৰেনাৰ অহা যোৱা কৰে, তেওঁলোকক এই ফুলে নিশ্চয়কৈ আকৰ্ষিত কৰিছে। আৰু এই ফুলত যি পখিলা পৰিছে, পখিলা নিশ্চয় ফুল ফুলিলে পখিলা পৰিবই। আৰু এই দৃশ্য অত্যন্ত ভাল লগা এটা দৃশ্য, যিটোৱে প্ৰত্যেকজন ব্যক্তিকে আকৰ্ষিত কৰা বুলি মই অনুভৱ কৰিব পাৰিছোঁ। বিভিন্ন ধৰণৰ ফুল আচলতে ৰাষ্ট্ৰীয় ঘাইপথৰে যি মাজৰ ডিভাইডাৰত দেখা গৈছে। আৰু এই দৃশ্য আপোনালোকে এনেকৈ ক'ব নোৱাৰে, এটা ফুল ফুলিছে, বিভিন্ন ধৰণৰ ফুল ফুলা দেখা গৈছে আৰু তাৰ ওপৰত পখিলা পৰিছে, যিটো অত্যন্ত মনোমোহা এটা দৃশ্য।